শোণিতপুৰ জিলাৰ জামুগুৰিহাটত সন্দেহযুক্ত নাগৰিকৰ ওপৰত প্ৰশাসনে চলালে উচ্ছেদ অভিযান আৰু এই বাতৰি আপোনালোকে বিভিন্ন সংবাদ মাধ্যমত পঢ়িলে দেখিলে শুনিলে কোনোৱে ক'লে প্ৰশাসনে হেনো উচ্ছেদ কৰিলে মিনি বাংলাদেশ ইয়াৰ পিছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়া ফেচবুকত সৰব চৰ্চা কোনোবাই কওঁ তাক দিছে ধিক্কাৰবাণী কোনোৱে আকৌ কৈছে বঢ়িয়া অসমত মিনি বাংলাদেশ আছেতো থকা বস্তুটোক থকা বুলি কওঁতে কিহৰ জগৰ আপুনিও নিশ্চয়কৈ এইবোৰ চৰ্চা দেখিছে শুনিছে তথাপি আজি আমাৰ ফালৰ পৰা অলপ বিতংকৈ ছ'চিয়েল মিডিয়া গৰম কৰি থকা কি এই মিনি বাংলাদেশ অলপ জানো আহক মিনি বাংলাদেশৰ আগেয়ে ৰ'ব দুআষাৰ বাংলাদেশৰ কথাকে কওঁ বাংলাদেশৰ মাটিকালি এক লাখ সাতচল্লিছ হাজাৰ পাঁচশ সত্তৰ বৰ্গ কিলোমিটাৰ আৰু ইয়াৰ জনসংখ্যা কিমান জানেনে এই দেশখনৰ জনসংখ্যা এশ তেষষ্ঠি মিলিয়ন দেশখনৰ একানব্বৈ শতাংশ লোকেই মুছলমান ধৰ্মাৱলম্বী বাংলাদেশ আৰু অসমৰ মাজৰ মুঠ সীমান্ত অঞ্চলত আছে দুশ তেষষ্ঠি কিলোমিটাৰ অৱশ্যেই বাংলাদেশৰ কথা নজনা অসমীয়া মানুহৰ সংখ্যা তেনে কম অৰ্থাৎ নাই বুলিলেও হয় স্বাধীনতাৰ দিন ধৰি প্ৰতিবাৰ নিৰ্বাচনতে কম বেছি পৰিমাণে অসমত ৰজা ভঙা পতাৰ যিখন খেল এই খেলখন পৰোক্ষভাৱে বাংলাদেশ আৰু বাংলাদেশীসকলে কৰি আহিছে স্বাধীনতাৰ পূৰ্বেও কথাবোৰ সেই একেই আছিল ব্ৰিটিছক ৰাজহ লাগিছিল সেয়ে তাহানি পূৰ্ব বংগৰ মৈমনসিং ৰংপুৰ দিনাজপুৰ বগুৰা আদি ঠাইৰ পৰা লাখ লাখ মুছলমান খেতিয়ক আনি নামনি অসমৰ বিভিন্ন প্ৰান্তত বহুৱাই দিয়া হৈছিল ৰাজহ পালে বগা চাহাবো খোজ ইয়াৰ পিছত মহম্মদ চাদুল্লাৰ গ্ৰ' মোৰ ফুড আঁচনিৰ বেনাৰত এই প্ৰৱজনে সাৰ পানী পায়েই থাকিল তাৰপিছত দেশ স্বাধীন হ'ল কংগ্ৰেছ আহিল ক্ষমতালৈ কিন্তু কাটাতাৰৰ সিপাৰৰ পৰা অনুপ্ৰৱেশ ঘটিয়েই থাকিল কংগ্ৰেছী নেতাই কিন্তু এই কথাবোৰত বেয়া নাপালে কাৰণ এইসকল মানুহ হৈ পৰিল তেওঁলোকৰ ভোট বেংক যিমান যি হ'লেও আশ্ৰয়দাতাক গাদদাৰি নকৰে এইসকল নতুন ভোটাৰে তেতিয়াও কৰা নাছিল এতিয়াও কৰা নাই ছাব্বিছ মাৰ্চ ঊনৈছশ এসত্তৰ আৰু এই দিনটোতেই আজিৰ যি বাংলাদেশ এই বাংলাদেশ পাকিস্তানৰ পৰা স্বাধীন হ'ল তাৰ পূৰ্বে আজিৰ বাংলাদেশ অৰ্থাৎ তাহানিৰ পূৰ্ববংগ অংগ আছিল পাকিস্তানৰ যি নহওক এই ঊনৈছশ এসত্তৰে হৈ থাকিল অসমৰ ৰাজনীতিৰ নিৰ্ণায়ক বিন্দু এন আৰ চিৰ ভিত্তিবৰ্ষ এই চনটোৱেই হ'ল আৰু দেশত ভিত্তিবৰ্ষ ঊনৈছশ একাৱন্ন যদিও অসমৰ ভিত্তিবৰ্ষ কিন্তু ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ মাজনিশা হৈ থাকিল এসত্তৰৰ আগলৈ এই ঊনৈছশ এসত্তৰ চনৰ আগলৈ বাংলাদেশৰ পৰা অহা সকলো মানুহ এই দেশৰ নাগৰিক হৈ পৰিল বিদেশীৰ বিৰুদ্ধে ঊনৈছশ ঊনাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনলৈ অসম আন্দোলন হ'ল সেই বিভীষিকা সময়ৰ গইনালৈ প্ৰফুল্ল মহন্তহঁতে নেতা হ'ল তাৰপিছত মুখ্যমন্ত্ৰী মন্ত্ৰী চৌপাশে গীজ গিজাই থকা বিভিন্ন চিপাহী চন্তৰী বাংলাদেশী এটা বৰ মজাৰ ইছ্যু হৈ পৰিল কিমান যে গাঁও পঞ্চায়তৰ মেম্বাৰ হোৱাৰ যোগ্যতা নথকা মানুহ এই বাংলাদেশী ইছ্যুৰ বলত মন্ত্ৰী হ'ল বিধায়ক হ'ল তাৰ কোনো হিচাপ নাই ইয়াৰ পিছত এটা ডাঙৰ পৰিঘটনা অসমত হ'ল সেয়া হৈছে দুহেজাৰ পাঁচ চনত অবৈধ অনুপ্ৰৱেশকাৰীক এক প্ৰকাৰৰ সুৰক্ষা প্ৰদান কৰি অহা কুখ্যাত আই এম ডি টি আইন বাতিল হ'ল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উচ্চতম ন্যায়ালয়ত আবেদন কৰি অসমীয়াক আই এম ডি টিৰ নাক পাখৰ পৰা উদ্ধাৰ কৰিলে আৰু ইয়াৰ বিৰোধ কৰি ৰাতিটোৰ ভিতৰতে অসমৰ গৰিষ্ঠ সংখ্যক আৰু সংখ্যালঘু ভোটাৰৰ নয়নৰ মণি হৈ পৰিল মৌলানা বদৰুদ্দিন আজমল চাহাব ছেকুলাৰ বুদ্ধিজীৱীয়ে চাৰ্টিফিকেট দিয়েই দিলে আজমল চাহাব ছেকুলাৰ তেওঁক সন্দেহ নকৰিবা ভাগ্যভাল গুৱাহাটীত আজমল ছেকুলাৰ হ'ল বুলি তেওঁৰ অনুগামী ভোটাৰ ৰাইজে গমেই নাপালে অন্যথা ওপৰত আল্লাহ তলত আজমল বুলি বিশ্বাস কৰা মানুহে মনত বৰ আঘাত পালেহেঁতেন আমিও কওঁ এই মিনি বাংলাদেশ বুলি অসমৰে ভিতৰুৱা এটা স্থানক লৈ চৰ্চা কৰাটো অনুচিত কিন্তু এয়াও নস্বাত কৰিব নোৱাৰি যে অসমৰ বহু প্ৰান্তত ইতিমধ্যে বাংলাদেশৰ পৰা হৈ থকা অবাধ অনুপ্ৰৱেশে খিলঞ্জীয়া অসমীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ খৰ্ব কৰি পেলাইছে বঙাইগাঁও গোৱালপাৰা ধুবুৰী বৰপেটা আদি বিভিন্ন জিলাৰ সৰহভাগ সমষ্টিতেই ভূমিপুত্ৰই অসমৰ ভূমিপুত্ৰই ইচ্ছা কৰিও কাকো নিৰ্বাচনত জিকাই আনিব নোৱাৰে এই জিলাসমূহত এই যিকেইখন জিলাৰ মই নাম ক'লোঁ এই জিলাসমূহত অস্বাভাৱিক হাৰত জনগাঁথনিৰ পৰিৱৰ্তন ঘটিছে আপুনি মই মানি নল'লেও এই কথা কিন্তু তথ্যই কৈছে ধুবুৰী জিলাত দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি মুছলমান জনসংখ্যা আছিল মুঠ জনসংখ্যাৰ চৌসত্তৰ দশমিক দুই ন শতাংশ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি আকৌ এই জিলাখনত মুছলমান জনসংখ্যা আছিল ঊনাশী দশমিক ছয় সাত শতাংশ ঠিক তেনেদৰে বৰপেটা জিলাত দুহেজাৰ এক আৰু দুহেজাৰ এঘাৰৰ লোকপিয়ল অনুসৰি মুছলমানৰ শতকৰা হাৰ আছিল ক্ৰমে ঊনষাঠি দশমিক চাৰি শূন্য শতাংশ আৰু সত্তৰ দশমিক সাত চাৰি শতাংশ গোৱালপাৰা জিলাতো দুহেজাৰ একৰ পৰা দুহেজাৰ এঘাৰৰ ভিতৰত তেৱন্ন দশমিক সাত এক শতাংশৰ পৰা সাতাৱন্ন দশমিক পাঁচ দুই শতাংশলৈ বৃদ্ধি পাইছে মুছলমান জনসংখ্যা আন এখন জিলা বঙাইগাঁও এই বঙাইগাঁও জিলাতো মুছলমান জনসংখ্যা বৃদ্ধি পাইছে মুঠ জনসংখ্যাৰ আঠত্ৰিছ দশমিক পাঁচ দুই শতাংশৰ পৰা পঞ্চাছ দশমিক দুই দুই শতাংশলৈ এই অস্বাভাৱিক সংখ্যা বৃদ্ধিত তেনেই প্ৰাকৃতিক বুলি মানি ল'বলৈ বহুতেই নিবিচাৰে বহুতে ভাবে যে এই তথ্যসমূহে ঘটি থকা অবাধ অনুপ্ৰৱেশৰ ছবিখনকে প্ৰকট কৰিছে হয়তো তেনেদৰে ভবা কিছু মানুহৰ মনত সন্দেহযুক্ত নাগৰিক বুলি ক'লে প্ৰথমে এখন মিনি বাংলাদেশৰ ছবিয়েই ভাহি উঠে এইসকলক মানুহকনো কিদৰে দোষ দিব বাংলাদেশ আৰু বাংলাদেশী শব্দ দুটা শুনি শুনিয়েই অসমৰ ৰাজনীতি সমাজনীতি অৰ্থনীতি বুজিবলৈ বাধ্য হোৱা লোক যে তেওঁলোক আপোনালোকে চাই থাকিব হেডলাইনেত